সকলোৱে জানে যে বাও বাওঁ খুন্দি এটা হ'ল মানে এটা টুৰিষ্ট স্পট বি টি আৰৰ আণ্ডাৰত আৰু প্ৰত্যেক মানে যিটো নতুন বছৰ যিটো আমাৰ নতুন বছৰ হয় বহাগৰ সেই দুদিনীয়া কাৰ্যসূচীলৈ এইবাৰ বাও খুঁগি ফেষ্টিভেলটো আয়োজিত কৰিছে আয়োজকসকলে আৰু বিশেষকৈ ইয়াত বি টি আৰ গভমেণ্টৰ মানে এচিষ্টেঞ্চত এইটো গোটেইটো এণ্টায়াৰ আজি দুদিনৰ প্ৰগ্ৰাম লৈছে তাৰে এটা হিচাপে ইয়াৰ ইণ্ডিজিনিয়াছ গেমছৰ ওপৰত লৈছে বা খুন্দি আপোনালোকে সকলোৱে জানে যে বিভিন্ন অঞ্চলৰ পৰা ভাৰতবৰ্ষ অঞ্চলৰ পৰা ইয়াতে আজি মই অলপ আগতে গম পালোঁ যে ইয়াত যিটো সাত কিলোমিটাৰ ছেভেন পইণ্ট ফাইভ কিলোমিটাৰৰ যিটো এটা হাইকিং হয় বা যিটো ৰাণ হয় ইয়াত ভাৰতবৰ্ষৰ বিভিন্ন প্ৰদেশৰ পৰাও ইয়াত মানে পাৰ্টিচিপেণ্ট এটো এটা খুবেই ভাল লক্ষণ প্ৰত্যেক বছৰে ইয়াৰ যিটো ইম্পৰ্টেণ্ট সেই ইম্পৰ্টেণ্টটো বাঢ়ি গৈ আছে আৰু এইটো এতিয়া পাব্লিচিটিৰ থ্ৰু দি আপোনালোকৰ মিডিয়াৰ থ্ৰু দি এইটো ভাল পাব্লিচিটি হৈছে ছ'চিয়েল মিডিয়া থ্ৰু দি হৈছে সেইকাৰণে ইয়াত সঁহাৰিটো খুবেই ভাল ইয়াত লাখ লাখ মানুহ আহিব বুলি শুনিছোঁ মই বিশেষকৈ আজি প্ৰথম দিন আজিও আমি দেখিছোঁ বহুত হাজাৰ মানুহ আহিছে কাইলৈ যিটো হ'ব কাইলৈ যিটো মানে ক্ল'জিং ডেজ কাইলৈ তেৰ তাৰিখ সেইদিনাখন বোলে মই এতিয়া আয়োজকসকলে কৈছে যে ইয়াত মানে মানুহে ইয়াত মানে খোজকাঢ়িবলৈও মানে থিয় হ'বলৈও এনেকুৱা জেগা নোহোৱা হ'ব বিভিন্ন ধৰণৰ প্ৰগ্ৰাম লৈছে গভমেণ্ট অফ বি টি আৰ এ থ্ৰু স্পৰ্টছ আৰু ইউটুৱেলৰ থ্ৰু দি আৰু কালচাৰেল ডিপাৰ্টমেণ্টৰ থ্ৰু দি ইয়াত আপোনালোকে দেখিছে কিমান মানুহৰ সঁহাৰি আজি ৰাতিপুৱা এইটো বিউটিফুল আজি দিনটোও ধুনীয়া বেছি গৰমো নাই ডাৱৰীয়া বতৰ খুবেই ভাল আৰু ইয়াত খমলাইনাই আপোনালোকে যিটো ইণ্ডিজিনিয়াছ গেমছো অলপ আগতে মই ইনোগ্ৰেট কৰিছোঁ ইয়াৰ খেলটো ষ্টাৰ্ট হ'ব ইয়াত ইণ্ডিজনিয়াছ গেম যিটো খমলাইনাই খমলাইনাই বড়োসকলৰ এটা মানে পৰম্পৰা এটা খেল এই খেলটো ছামটাইমছ বেক ইন দ ইয়েৰ অফ নাইণ্টিন টু থাউজেণ্ড ফ'ৰ্টিনত মই এইটো স্পৰ্টছ অথৰিটি অফ ইণ্ডিয়াৰ আমাৰ এইটো এডেপশ্যনত আছে ই মানে যিটো মডাৰ্ণ ৰেচলিঙৰ মানে লগত সামঞ্জস্য আছে আৰু ইয়াত আমি অলৰেডি এইটো এডেপশ্যন আমি কোকৰাঝাৰত এটা কমলাইনাৰ এটা চেণ্টাৰত আমি অলৰেডি ছাৰেণ্ডাৰত আমি এডপশ্যন কৰিছোঁ তাতে হয়তো বিশজনমান ল'ৰা ছোৱালীয়ে ডেইলি প্ৰেক্টিছ কৰে আমাৰ কোচেছ আছে আৰু এইটো এটা অকল খমলাইনাই অকল আমাৰ এণ্টায়াৰ নৰ্থ ইষ্টতে পপুলাৰ নহয় এইটো এতিয়া ভাৰতবৰ্ষৰ বিভিন্ন জেগাতো যেতিয়া হেৰি হয় আপোনাৰ ইণ্ডিজিনিয়াছ গেমছৰ ওপৰত কিছুমান ডিছপ্লে হয় বা কম্পিটিশ্যন হয় যিটো ইয়াত ফেডাৰেচনো বনোৱা গৈছে খমলাইনাই গেমছ ফেডাৰেচন আছে ইয়াতে আমাৰ হেডকোৱাৰ্টাৰ কোকৰাঝাৰ ইয়াত আপোনালোকে জানে যে চানেক্য ব্ৰহ্ম তেওঁ বহুতো প্ৰচেষ্টাত আজি ইণ্ডিজিনিয়াছ গেমছটো এণ্টায়াৰ বি টি আৰ লগতে নৰ্থ ইষ্টত আৰু গোটেই ভাৰতবৰ্ষত ইয়াৰ প্ৰসাৰিত হৈছে আৰু আমি ভাবোঁ যে ইণ্ডিজিনিয়াছ গেমছটো যদি খেলে তেনেহ'লে আমি মডাৰ্ণ গেমৰ লগত যিটো সামঞ্জস্য আছে ৰেচলিঙৰ ৰেচলিঙলৈ কনভাৰ্ট হ'ব কনভাৰচনত ইজি হয় আৰু ইয়াতে আমাৰ বহুতো প্লেয়াৰ ইতিমধ্যে ৰেচলিং বা জুডুৰ লগতো সামঞ্জস্য আছে গতিকে তাতো তেওঁলোকে কনভাৰচনত গৈ পেলাই তেওঁলোকে মডাৰ্ণ মানে গেমছত মানে ভাগ ল'বলৈ সুবিধাটো পায়